নমস্কাৰ বন্ধুসকল, ভালে আছেনে? আজি আকৌ এটা বিশেষ ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি এটা নতুন ৰেচিপি আপোনালোকৰ আগত দেখাম। মানে বেঙেনা আৰু ডিমৰ একদম ধুনীয়া এটা শুকান চব্জি। চাই থাককচোন দৰ্শকসকল, আমি এই ৰেচিপিটোত 2টা আন্দা লৈছোঁ, 2টা আলু, এটা বিলাহী, 2টা পিঁয়াজ, আদা 2 টুকুৰা, নহৰু 10 ফুটামান, কেঁচা জলকীয়া 2টা আৰু এই আন্দা আকাৰৰ গোল গোল বেঙেনা আধা কিলো লৈ লৈছোঁ। এইখিনি এতিয়া আমি ভালকৈ কাটি মেলি লওঁ। আমি এই বেঙেনাখিনি অলপ পানীতে কাটি লৈছোঁ, কাৰণ বেঙেনা পানীত কাটি ল'লে এটা ক'লা ক'লা পানী এটা ওলায়, সেইটো ওলাই গ'লে মানে বেঙেনা চব্জিটো ভাল হয় খাবলৈ। আমাৰ গোটেইখিনি বস্তু এতিয়া কাটি মেলি ৰেডি, আৰু এতিয়া আমি এইখিনি বনাবলৈ যাওঁ। ব'লকচোন দৰ্শকসকল, চাওঁ আমি কেনেকৈ বনাওঁ। এই বেঙেনা চব্জিটো কিন্তু আপোনালোকেও বনাইছে, আৰু এইটো একো বিশেষ নতুন ৰেচিপি নহয়, আৰু তথাপিও আৰু মই দেখাইছোঁ আপোনালোকক। এতিয়া আমি কেৰাহীখন গৰম কৰি লওঁ ভালকৈ। দৰ্শকসকল, আমি যিকোনো বস্তু খুন্দিবৰ কাৰণে এই খুন্দনাই ইউজ কৰোঁ। আমাৰ তাৰমানে পতা নাই। আমি ইয়াতে আদা আৰু নহৰুখিনি যিখিনি কাটি লৈছিলোঁ, ইয়াতে খুন্দি মেলি ল'ম আৰু। আমাৰ কেৰাহী গৰম হৈ গ'ল। আমি এতিয়া মিঠাতেল অলপ দি লওঁ, মানে আন্দাজমতে আৰু, আপোনালোকেও হিচাপমতে দিব। তেলটো গৰম হৈছেগৈ, আৰু এতিয়া আমি পাতলা পাতলাকৈ কাটি থোৱা পিঁয়াজখিনি গৰম তেলত দি দিছোঁ।
আমি দীঘলকৈ ৰাখিছিলোঁ যে কেঁচা জলকীয়াকেইটা ফালি সেইকেইটাও এই তেলতে দি দিম আৰু এতিয়া। এতিয়া আমি তেলত আদা নহৰুখিনি যে পিচি ৰাখিছিলোঁ সেইখিনিও আমি এতিয়া ইয়াতে দি দিম। পিঁয়াজটো অলপ পকা পাছত তাৰমানে বস্তুটো দিব লাগে, তেতিয়া তোমাৰ চেণ্টটো বহুত দেৰিলৈকে থাকে, আদা নহৰু চেণ্টটো। আমাৰ এই পিঁয়াজখিনি পূৰা ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, আৰু এতিয়া আমি ইয়াত বিলাহী আমি সৰু সৰুকৈ কাটি থৈছিলোঁ যে সেইকেইটা ইয়াত দি দিম। এতিয়া আমি সোৱাদ অনুযায়ী অলপ হালধি পাউডাৰ দিম। এতিয়া আমি ইয়াত মানে 1-1.5 চামুচমান দিব, আৰু আমিও সিমানেই দিওঁ, 1 চামুচমান। আৰু এই কাশ্মীৰী মিৰ্চ পাউডাৰটো 1.5 চামুচমান দিম, আৰু সেইটোৱে বস্তুটো এটা কালাৰিংটো বৰ ধুনীয়া হয়। বহুতে মানে ফুড কালাৰ ইউজ কৰে, আমি ফুড কালাৰ নিদিওঁ, তাৰমানে ইউজ নকৰোঁ। আমি ইয়াত এতিয়া 1 চামুচমান, আধা চামুচমান আৰু চেনি দি ল'ম। আপোনালোকে দিবও পাৰে নিদিবও পাৰে, আমি অকণমান চেনিটো ইউজ কৰোঁ কাৰণ কালাৰটো ভাল হৈ যায় চেনি দিয়াৰ লগে লগে। ইয়াত আমি এতিয়া 1 চামুচমান জিৰা পাউডাৰ দি ল'ম। ইয়াত আমি 1 চামুচমান ধনিয়া পাউডাৰো দি ল'ম। আমি আচলতে প্ৰত্যেক ৰেচিপিতে জিৰা ধনিয়া পাউডাৰটো ইউজ কৰোঁৱে আৰু। আমি এতিয়া আৰু এটা মছলা ইউজ কৰিম, সেইটো হ'ল কিচেন কিং। ইয়াৰ আমি 1-1.5 চামুচমান ইউজ কৰিম। এই মছলাটোৱে এটা চব্জিৰ বেলেগ এটা সোৱাদ আনে। আমাৰ এতিয়া গোটেই পিঁয়াজ, নহৰু, আদা আৰু মছলাখিনি ভালকৈ সিজি গ'ল, আৰু এতিয়া আমি সৰুকৈ কাটি থোৱা আলু টুকুৰাবিলাক আমি ইয়াত দি দিম, আৰু ভালকৈ লৰাই দিব। এইটোকে অলপ সিজিবলৈ দিয়ক। পাঁচ মিনিটমান ঢাকনা লগোৱাৰ পাছত আমাৰ আলুখিনি সিজি গ'ল।
এতিয়া আমি ইয়াতে সৰুকৈ কাটি থোৱা বেঙেনাখিনি যে সেইখিনিও ইয়াত দি দিওঁ। আমি এতিয়া এই চব্জিখিনিৰ ওপৰত নিমখ 1 চামুচমান 1.5 চামুচমান ছটিয়াই দিম। এতিয়া কি হয় মানে চব্জিখিনি ওপৰৰ পৰা নিমখটো দিলে ধুনীয়াকৈ এইটো গলি যায় চব্জিখিনি। এতিয়া চব্জিখিনিত অলপ আমি লৰাই মেলি ইয়াত ঢাকনা লগাই দিম। তাৰমানে 5 মিনিট 7 মিনিটমান ৰাখিব লাগিব ঢাকনা লগাই। এতিয়া আমাৰ ভাজিখিনি সিজিছেগৈ আৰু এতিয়া আমি ইয়াতে 2টা আন্দা ভালকৈ ফেটি ৰাখিছিলোঁ। এতিয়া তাৰ ওপৰত আমি আন্দাটো ভাঙি পিনি ঢালি দিম। পাঁচ মিনিটমান ঢাকনা দি অলপ সিজোৱাৰ পাছত মানে আন্দা আৰু বেঙেনাটো যেতিয়া মিক্স হৈ যাব মানে হৈ থাকে আৰু চব্জিটো, আমি ইয়াত এতিয়া গৰম মছলা 1.5 চামুচমান ছটিয়াই দিম। এতিয়া আমাৰ ৰেচিপি ৰেডি হৈ গ'ল, চব্জি কমপ্লিট। এতিয়া আমি আৰু গেছ বন্ধ কৰি নমাই খাব পাৰোঁ আৰু। ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। ভিডিঅ'টো যদি ভাল লাগিছে লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব সকলো কৰিব আৰু মোৰ চেনেলটো আগবঢ়াই যোৱাত সহায় কৰিব। এয়াই আৰু